হেল্ল' ফ্ৰেণ্ডছ, আজি মই মাহীৰ কাৰণে গিফ্ট এটা আনিছোঁ। মাহীয়ে কোৱা এতিয়া। তোমাৰ কাৰণেও মই কিবা গিফ্ট আনিছো। এতিয়া কি গিফ্ট দিয়ে মই সেইটো নাজানো, কিন্তু তাইৰ কাৰণেও মই গিফ্ট এটা আনিছো দেই। ৰ'বা গৈ আছোঁ। তাই মানে গিফ্ট দেখুওৱা নাই। তাইতো আগত লৈছে দেই। এইপাত তাইলৈ মই ব্ৰেচলেট আনিছো। পিন্ধাই দিয়া। গোসাঁইটো মোৰ কলি যায়জনী। এইডাল তাইলৈ মই ব্ৰেচলেট আনিছো। তাই বোলে কাজিৰঙাৰ পৰা স্পেচিয়েল গিফ্ট এটা আনিছে দেই, মোক দিছে এইটো হা। এইটো চাওক, what this lovely gift for you, দেখিছেনে? This lovely gift for you। বাপৰে, মোৰ কাৰণে ইমান স্পেচিয়েল আনিছে তাই। কি আছে ভিতৰত এতিয়া আনবক্সিং কৰিম, আপোনালোকেও চাব দেই। তাই কিন্তু সেইদিনা কৈ আছিলে মই তোমালৈ ধুনীয়া গিফ্ট এটা আনিছোঁ, এতিয়া ভিতৰততো কি আছে তাকে চাম মই। প্ৰথমতে মই তোমাক বস্তু এটা দেখাই লওঁ। এইটো চাওক, ৰ'ব দেই, ভিতৰত চিট এখন আছে, ওলোৱা। খুব ধুনীয়া গিফ্ট এটা আনিছে দেই। কি হয় নাজানো। ইয়াৰ ভিতৰত আৰু কিবা এটা পাইছো দেই। এখন চিট হয়। এইটো বোলে কিবা চিট হয়। ইউ আৰ দ্য বেষ্ট মাচি দ্য ৱৰ্ল্ড ইন দ্য ৱৰ্ল্ড। অ' গড, মই মানে একদম পৃথিৱীৰ ভিতৰত বেষ্ট হয়, দেখিছেনে? থেংক ইউ ছ' মাছ। ইয়াৰ ভিতৰত চোৱাচোন আৰু কিবা আছে নেকি? এখন ৰাখিছো এবাৰ। নাই, ক'ত গুচি গ'ল? দেখিছেনে? ইমান ধুনীয়া এডাল নেকলেছ আনিছে তাই মোলৈ। বাপৰে, চেম্পলি চেট। অ' গড, কি ধুনীয়া লাগিছে। ঢোলবিৰি, ঢোলৰ হয়। এইডাল দেখিছেনে? কাঠৰে তৈয়াৰী। ইমান মৰম লাগিছে, চাওকচোন আপোনালোকে। মই বেলেগ এডালো পাইছিলোঁ, কিন্তু সেইটো মোৰ ভাল নালাগিল, চ' মই এইটো ভাল লগা কথা। এইযোৰ চাওক, ফুলি ইমান মৰম লাগিছে। বিহুত পিন্ধিবলৈ খুব ভাল লাগিব দেই। এইবাৰ মানে বহাগৰ বিহুত মোৰ কাৰণে একদম পুৰা কম্বো চাওক। দেখিছেনে? ইমান মৰম লাগিছে। মই তলত দেখাই দিয়া, তলত আন্ধাৰ হ'ব ন, ইয়াত দেখুৱাই, ইয়াতে দিছো দিয়া। চাওক, দেখুৱা। খুব ধুনীয়া লাগিছে দেই। চুমা এটা দিছো দেই। চুমা দি দিছো। ফুলিযোৰ ভাল মানে মোৰ চবতকৈ কি ভাল লাগিছে জানেনে? তাই যে মোক এই উপহাৰটো দিছে, ইয়াত মানে বহুত মৰম সোমাই আছে জানেনে? প্ৰাইচটো কিমান লৈছে? 400 ৰুপিজত আনিছে। আৰু কি কম মই, ফিক্স ৰেট হয়। আংকলটোক কৈছিলোঁ কমাই দিবলৈ, মই মাহীৰ কাৰণে লৈছোঁ, আপুনি অকণমান কমাই দিয়ক, কিন্তু আংকলটোৱে নিদিলে। মানে এই বস্তুটোত কি সোমাই আছে জানেনে? এই বস্তুটো যে আনিছে, চবতকৈ স্পেচিয়েল কথা হ'ল তাই টেকেলি পৰা নিছে পইচাটো, মাকৰ পৰাও লোৱা নাই দেই। মই টেকেলিটো দেখাই আছোঁ। টেকেলিটোও দেখাই দিব দেই। এইটো মোৰ নতুন টেকেলি, মই নিজে সজাইছোঁ। পালৈছে বুজিছে?